তোর নকরাতে দানা ইউরিয়া এটোই দি মই ইউরিয়া দানাই দি তিনি বিঘা যা খেতি কৰিছোঁ তোতে মই নং বিঘা যা খেতি কৰিছোঁ নং বিঘা গাহা খেতি কৰি মই যি ছয় বিঘা এই নেনো ব্যৱহাৰ কৰি খেতি পাইছোঁ যিটো ফল পাইছোঁ এটো আচৰিত ধৰণৰ আপোনালোকে ভাবিলে আজি আচৰিত হ'ব এটোৰ প্ৰয়োগ এটো কেনেকৈ প্ৰয়োগ কৰিব লাগে আপোনালোকে আমাৰ ইফকৰ পৰা আপোনালোকৰ আমাৰ কল চেণ্টাৰ আছে আমাৰ কল চেণ্টাৰত আপোনালোকৰ নম্বৰ আছে মই নম্বৰটো আপোনালোকক দি দিম বাৰু এইবাৰ মই এই খেতি যেতিয়া নেনো ব্যৱহাৰ কৰিলোঁ নেনোত পালোঁ মই পাৰ বিঘা হ'লেও মোৰ জাহা আৰু মই যিটো ইউৰিয়া দানাৰে ডি এ পি দি যিটো খেতি কৰিলোঁ তাত পালোঁ মই নমুন কৰি পালোঁ নমুন কৰি হৈছে বিঘা তাতে এইটো হৈছে মোৰ ষোল্ল মোন জাহা ছয় বিঘা মাটিত মোৰ ষোল্ল মোন কৰি হৈছে এই নেনো ব্যৱহাৰ কৰাৰ ফলত আপোনালোকে এই নেনো ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত আমাৰ দত্ত ডাঙৰীয়াই কৈছে যে যিটো ব্যৱহাৰ যিটো পানী যিটো স্প্ৰেৰ কাৰণে পানী ব্যৱহাৰ কৰিব লাগিব স্প্ৰেৰ কাৰণে চাৰি ধৰক এক লিটাৰ পানীত পৰে আমাৰ আপোনালোকৰ ডিব্বা যিটো ডিব্বা আমি আজি দিম আপোনালোকক এইটো স্প্ৰে মেচিন তাতে 15 লিটাৰ খায় তাতে 60 ml দিব কিন্তু বিশুদ্ধ পানী আমি খোৱা পানী দিওঁ বিশুদ্ধ পানী দিব আপোনালোকে পুখুৰীৰ পানী নিদিব নদী নালাৰ পানী নিদিব খোৱা পানীটো দিব আমাৰ দমকলৰ পানীটো বেছ সেই সেইটো পানী ব্যৱহাৰ কৰিব মই দমকলৰ পানী দি ব্যৱহাৰ কৰি ৰোৱাৰ 25-30 দিনৰ পৰা 35 দিনৰ ভিতৰত স্প্ৰে কৰি আৰু মই ফল যেতিয়ালৈ মানে আমাৰ ঠোঁট ধৰা বুলি কওঁ ঠোঁট ধৰালৈকে মই 3 বাৰ স্প্ৰে কৰি মই এই নেনৰ জৰিয়তে মই এইবাৰ পাৰ বিঘা 40 মোনকৈ ধান উৎপাদন কৰিবলৈ সক্ষম হৈছোঁ গতিকে আপোনালোকে ইউৰিয়া বাদ দিয়ক আমাৰ দানা ইউৰিয়াটো বাদ দিয়ক মাটি শেষ আপোনালোকৰতো মাটি শেষ মই আগতে কৈছোঁ মাটি আমাৰ এই অঞ্চলত মাটি ভাল মাটি নাই এতিয়া আপোনালোকে মাটিটো কি পদ্ধতিত আপোনালোকে পৰীক্ষা কৰিব লাগিব আমাৰ বাইদেউ কৰিব এবিঘা মাটি চাৰি কোণাৰ পৰা 1 ইঞ্চি 1.5 ইঞ্চি কাটি আপোনালোকে পেলাই দিয়ক 1.5 ইঞ্চি তলৰ পৰা কিখিনিমান মাটি লওক আৰু 1.5 ইঞ্চি কাটি পেলাই ওলাই আনক আৰু তাৰ তলৰ পৰা আৰু 1.5 ইঞ্চি কিখিনিমান মাটি লওক এই এটা কোণাৰ পৰা ইখিনিমানকে 3 কোণত কোণত মাটি নিয়ক আৰু মাজত এটা সৰুকৈ এনেকুৱা খাল খান্দি তারপরে ঠিক এই পদ্ধতিরে মাটিটা লই পেলে বাইদেউর ওসর যাক বাইতে আপনার যেটা মাটি মিটি পরীক্ষা মাটিখিনি পরীক্ষা করে লোক পরীক্ষা করে আপনার আমার যথেষ্ট অভিজ্ঞ বৈজ্ঞানিক সকল আছে আমার ওসরতে তেখেতকলে আপনার সহায় করার কারণে তেখেতকলে কৈছে যে আমি ফোন নম্বর পর্যন্ত আপনার দিছে আর আমার কৃষক কল সেন্টার একটা আছে আপনাদের এই সার প্রয়োগের রাসায়নিক যি ব্যবহারের ক্ষেত্রে আপনাদের কিষাণ কল চেণ্টাৰৰ লগত যোগাযোগ কৰক এইটো আমাৰ ইফকৰ কল চেণ্টাৰ নম্বৰটো আপোনালোকৰ কিতাপখনৰ তলত লিখা আছে যিখন কিতাপ আপোনালোকক সৰু দিছোঁ আমি ইফকৰ পৰা এইখনৰ তলত আপোনালোকৰ কিষাণ কল চেণ্টাৰ নম্বৰটো লিখা আছে আপোনালোকে আজি গধূলি আহিলে সুধিব এতিয়া ফোন কৰিব যে মোৰ বিলাহীখিনি এনে হৈছে মই কি কৰিম যে মোৰ জলকীয়া জলপা এনে হৈছে মই কি কৰিম মোৰ কেপচিগ্ৰামৰ খেতিখিনি এনেকুৱা হৈছে আমাৰ কিষাণ কল চেণ্টাৰৰ নম্বৰটো আপোনালোকে বোধহয় এই বুকখন পাইছে সকলে পাইছেনে নাই যদি লৈ যাব কোনোবাই যদি পোৱা নাই এই বুকখন আছে আমাৰ এইখনত কিষাণ কল চেণ্টাৰটো লিখা আছে আপোনালোকে সুন্দৰভাৱে আপোনালোকৰ সমস্যাখিনি জনাব আৰু আমাৰ কিষাণ কল চেণ্টাৰৰ পৰা আপোনালোকক সহায় কৰাৰ কাৰণে বহু কেইজন ল'ৰা 8-10জন ল'ৰা আমাৰ তাতে বহি আছে অকল আপোনালোকৰ কাৰণে বহি আছে গতিকে আপোনালোকক এইখিনি কথা কৈছোঁ আৰু আপোনালোকে এইবাৰ আটাইয়ে নেনো ব্যৱহাৰ কৰক নেনো ব্যৱহাৰ কৰি আমাৰ এই যিটো পদ্ধতিত কৰিব লাগে আপোনালোকে এই নেনোটো ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত যিটো আপোনালোকে যদি কিবা নাজানে আমাৰ কৃষক পঞ্চায়তৰ হেৰি কৰক আৰু আপোনালোকে এই ব্যৱস্থাটো কৰক নিশ্চয় আমি নিশ্চয় লাভৱান হ'ব মই নিজে লাভৱান হৈছোঁ মই 1 বিঘা মাটিত 9 মোন পাইছোঁ আৰু 1 বিঘা মাটিত মই 15 মোন পাইছোঁ এই নেনোৰ কাৰণে গতিকে আৰু দামো কম আৰু 1 বস্তা সাৰ আপুনি আজি ঘৰক নিব লাগে আজি ঠেলা এখন লাগিল চাইকেল এখন লাগিল কষ্ট লাগিল এতিয়াতো মই এটা পকেটতে লৈ যাম এনেকুৱাতো মই হেৰি বজাৰত দেশৰ এটা বজাৰতো আমাৰ এতিয়া এভেইলেবল আছে এইটোতো পকেটতে লৈ পেলাই আহিব পাৰে আপুনিতো কোনো কষ্ট নাই গতিকে আপোনালোকে চাওক এই পদ্ধতিৰে নেনো ব্যৱহাৰ কৰক ঠিক তেনেকুৱাকৈ আমাৰ ডি এ পি আহি আছে আমাৰ হেৰি কৈছে ভট্টালে আমাৰ ষ্টেট মাৰ্কেটিং মেনেজাৰ অজিত ভট্টালে কৈছে এইটো ডি এ পি আমাৰ আহিছে ডি এ পিৰো ছেম কণ্ডিশ্যন
ডিপিও আমি ইতিমধ্যে প্রয়োগ করলো কিছু জায়গায়, মই নিজে প্রয়োগ করছো মোট খেতিত। মই এটা বিলাহী আর বাকি যেবিলাক মোর রবি হারি আছে, রবি শস্য আছে, ডিপি ব্যবহার করছো, আমি যথেষ্ট কম পাইছো। কিন্তু তার ব্যবহারের কিন্তু ব্যবহার তো জানি লাগে, ব্যবহার তো জানি আপনাদের ব্যবহার করব আপনার আটাইরে মানে কৃষি নিশ্চয় কৃষি কার্যত আপনাদের লাভবান হব পড়ব। আটাই পুনর্বার নমস্কার জানাইছো, আর সময় বেশি নাই, মোট কবলিয়াখিন ইমানটা সামরাইছো।